মৰমৰ ছাত্র ছাত্রীসকল, মই প্ৰণীতা শৰ্মাই মোৰ এই ক্লাছলৈ তোমালোকক স্বাগতম জনাইছোঁ। মই ক্লাছ টেনৰ ছায়েন্সখন পঢ়াই আছো আৰু তাৰ মই ইতিমধ্যে ফাৰ্ষ্ট চেপ্টাৰটো আৰম্ভ কৰিছোঁ। ফাৰ্ষ্ট চেপ্টাৰটো ইতিমধ্যে মোৰ 5টা ভিডিঅ' হৈ গৈছে, 5টা ক্লাছ মই সম্পূৰ্ণ কৰিছোঁ। তাত মই ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰ পঢ়াই আছিলোঁ। প্ৰকাৰ পঢ়াই থাকোঁতে সংযোজন বিক্ৰিয়া আৰু বিয়োজন বিক্ৰিয়া মোৰ শেষ হৈছে। আজি মই পঢ়িম বা পঢ়াবলৈ ওলাইছোঁ তোমালোকক অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া। গতিকে অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া বুলি কওঁতে এয়া যে বিয়োজন বিক্ৰিয়া শেষ হ'ল তাৰমানে। ইয়াৰ আগৰ ক্লাছত মই বিয়োজন বিক্ৰিয়া পঢ়াইছিলোঁ, বিয়োজন বিক্ৰিয়া শেষ হ'ল। আজি আমি পঢ়িম অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া। যে পঢ়িবলৈ কি ওলাইছোঁ আমি, অপসাৰণ বা প্ৰতিস্থাপন। অপসাৰণ বা প্ৰতিস্থাপন শব্দকেইটাই আমাক কৈ আছে। মই আগতেই কৈছিলোঁ যে অপসাৰণ প্ৰতিস্থাপন শব্দ দুটাই আমাক কি কৈ আছে, অপসাৰণ মানে কাৰোবাক ঠেলি অপসাৰিত কৰা আৰু প্ৰতিস্থাপন মানে সি নিজে প্ৰতিস্থাপিত হোৱা। মানে কথা হ'ল, সেই আগতে কৈছোঁ যে এখন বেঞ্চত চাৰিজনহে ল'ৰা ছোৱালী বহিব পাৰে, বাহিৰৰ পৰা আৰু এজন ল'ৰা আহিলে তেওঁ কিন্তু সেইখন বেঞ্চতে বহিবলৈ নহয়। গতিকে তেওঁ সেইখন বেঞ্চত বহিবলৈ হ'লে তাততো 5টা বহিব নোৱাৰে, 4টাই বহিব লাগে। গতিকে সি আহি কি কৰিব যে আৰু এটা ল'ৰাক আঁতৰাই দিব লাগিব। সিহঁতকেইটা 4টা বহি থকাকেইটা সিহঁতে আঁতৰিব খোজা নাই, গতিকে সি আহি কি কৰিব লাগিব, এটা কোনোবা এটাক ঠেলা মাৰি দিলে। ঠেলা মাৰি দি পেলাই সি আঁতৰি গ'ল। আঁতৰি যোৱাৰ লগে লগে সি তাৰ ঠাইত বহিলে। সেয়া হৈছে সেই যে ঠেলা মাৰি দিলে, সেয়া হৈছে অপসাৰণ, অপসাৰিত কৰিলে। আৰু নিজে যে বহিলে সেয়া হৈছে কি, প্ৰতিস্থাপন মানে সি প্ৰতিস্থাপিত হ'ল, তাৰ ঠাইত সি নিজে বহি দিলে। এতিয়া কথা হ'ল, বাহিৰৰ পৰা অহা ল'ৰাজনে ঠেলা মাৰি আঁতৰাবলৈ হ'লে, যিজন ল'ৰাক ঠেলা মাৰি আঁতৰাব, সেই ল'ৰাজনৰ শক্তিটো বাহিৰৰ পৰা অহা ল'ৰাজনতকৈ অলপ কিছু কম হ'ব লাগিব, মানে বলটো অলপ কম হ'ব লাগিব। বাহিৰৰ পৰা ল'ৰাজন অলপ শক্তিশালী হ'ব লাগিব, তাৰ জোৰ অলপ বেছি হ'ব লাগিব, তেতিয়াহে সি সিজনক ঠেলিব পাৰিব। কাৰণ ইজনক ঠেলি দিয়াৰ লগে লগে সিজনেওতো আৰু পটককৈ উঠি নিদিব। গতিকে এনেকুৱা হ'ব লাগিব, যি বাহিৰৰ পৰা সি অপসাৰ কাৰোবাক অপসাৰিত কৰিম ভাবিছে, নিজে প্ৰতিস্থাপিত হ'ম ভাবিছে, সি অলপ শক্তিশালী হ'ব লাগিব। কথাটো তেনেকুৱা তাৰমানে। এতিয়াতো আমি এনেকৈ কথা ক'লে নহ'ব যে আমি ৰাসায়নিক বিক্ৰিয়াত, কিন্তু একদম কথা মূল কথা সেইটোৱে তাৰমানে। মই এতিয়া সেইখিনিকে অকণমান বুজাবলৈ চেষ্টা কৰিম, চোৱাচোন ভাবিছোঁ নিশ্চয় বুজি পাবা বুলি। মানে কি হৈছে, অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া কাক বুলি কওঁতে ডেফিনেশ্যনটো যিটো, যে এটা বেছি সক্ৰিয় ধাতুৱে, যিটো মই বেছি শক্তিশালী ল'ৰা বুলি কৈছোঁ, সেই বেছি সক্ৰিয় ধাতু এটাই এটা কম সক্ৰিয় ধাতুৰ লৱণৰ দ্ৰৱৰ পৰা, মই কি কৈছোঁ, এটা বেছি সক্ৰিয় ধাতু, বেছি সক্ৰিয় ধাতুৱে এটা কম সক্ৰিয় ধাতুৰ লৱণৰ দ্ৰৱৰ পৰা ধাতুটোক অপসাৰিত কৰি, মানে কম সক্ৰিয় ধাতুটোক অপসাৰিত কৰি নিজে প্ৰতিস্থাপিত বা নিজে তাত প্ৰতিস্থাপিত হোৱা বিক্ৰিয়াক কি বুলি কোৱা হয়, অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া। মানে এটা বেছি সক্ৰিয় ধাতু এটা কম সক্ৰিয় ধাতুৰ লৱণৰ দ্ৰৱৰ পৰা তাক অপসাৰিত কৰি নিজে প্ৰতিস্থাপিত হোৱা বিক্ৰিয়াক অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া বুলি কোৱা হয়। এই ক্ষেত্ৰত কম সক্ৰিয় ধাতুটো মুক্ত হৈ পৰে। মই কি ক'লোঁ যে এটা বেছি সক্ৰিয় ধাতুৱে এটা কম সক্ৰিয় ধাতুৰ লৱণৰ দ্ৰৱৰ পৰা, এইকণ শুদ্ধ হ'ব লাগিব, লৱণৰ দ্ৰৱৰ পৰা, যে এটা বেছি সক্ৰিয় ধাতুৱে এটা কম সক্ৰিয় ধাতুৰ লৱণৰ দ্ৰৱৰ পৰা অপসাৰিত, কম সক্ৰিয় ধাতুটোক অপসাৰিত কৰি নিজে প্ৰতিস্থাপিত হোৱা বিক্ৰিয়াক অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া বুলি কোৱা হয়। বাৰে বাৰে এইটো বাক্য কৈছোঁ এইটো কাৰণে, কিতাপত কাক বোলে নিচিনাকৈ এটা বাক্য নাই তাৰমানে। তোমালোকৰ কিতাপখনত মই আজি পঢ়িবলৈ ওলাইছোঁ এইখিনি, এয়া পঢ়াবলৈ লৈছোঁ। এয়া চোৱা পেজ নাম্বাৰ 10, পেজ নাম্বাৰ 10ত মই এয়া যে অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া এইখিনিতে এইখিনিলৈকে আছে কথাখিনি, কিন্তু বহুতখিনিয়ে কথা আছে, যদিও দেখিবলৈ অকণমান কথা কিন্তু বহুত আছে, বৰ টান নহয়, কিন্তু অকণমান মন দিব লাগিব। কিন্তু ডেফিনেশ্যন বুলি এটা ডেফিনেশ্যন মই কিতাপখনত দেখা নাই, ল'ৰা ছোৱালীয়ে নিজে লিখিব পৰাকৈ, মানে এই বাক্যটোকে ইয়াৰ ডেফিনেশ্যন মই দাগ মাৰি দিবলৈ বা কৈ দিবলৈ ইয়াত নাই তাৰমানে, গতিকে নিজে লিখিব পাৰিব লাগিব। সেইবাবে মই যিটো বাক্য ক'লোঁ অকণ মন দি শুনিবা, মন দি চাবা, যে লৱণৰ জবৰ পৰা কম সক্ৰিয় ধাতুটোক আঁতৰাই সি নিজে বহি কম সক্ৰিয় ধাতুটোক মুক্ত কৰা যিটো বিক্ৰিয়া, সেয়া হৈছে অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া। এই ক্ষেত্ৰত তোমালোকক এটা প্ৰথম প্ৰশ্নটোতো সেইটো ক'লোঁ, কাক বোলে, কাক বোলে বুলি কোৱাৰ লগে লগে কাক বোলে লিখি এটা উদাহৰণ লিখিব লাগিব। গতিকে উদাহৰণটোতো এতিয়া মই সেই উদাহৰণটোকে মই এতিয়া বুজাবলৈ চাওঁ চোৱা।
ইয়াত কি দিছে এটা কার্যকলাপটো কার্যকলাপটো কি কৰিছে দুটা গজাল লৈছে গজাল দুটা দুটা নহয় তিনটাই লৈছে তিনটা গজাল লৈ পেলাই কি কৈছে যে তিনটা লুৰ গজাল লৈ বালিয়া কাগজৰে ঘঁহি চাফা কৰি লোৱা চাফা কৰি ল'বলৈ কৈছে বালিয়া কাগজৰে এ আৰু বি হিচাপে চিনাক্ত কৰি লোৱা দুটা পৰীক্ষা নল লোৱা প্ৰতিটো পৰীক্ষা নলত 10 ml কপাৰ চালফেটৰ দ্ৰৱ লোৱা কপাৰ চালফেট কপাৰ চালফেটৰ দ্ৰৱৰ ৰংটো হৈছে ধুনীয়া নীলা এই ধেনুকা ধুনীয়া নীলা ৰং এটা কপাৰ চালফেটৰ যে গজা কপাৰ চালফেটৰ দ্ৰৱ বুলি কৈছে কপাৰ চালফেট এটা লৱণ ধুনীয়া নীলা ৰং যিটো তাৰ সাধাৰণ নামটো হৈছে টুটিয়া কপাৰ চালফেটৰ সাধাৰণ নাম হৈছে টুটিয়া সেই টুটিয়াৰ যিটো নীলা ৰং পানীত দ্ৰৱীভূত কৰি কৈছে দ্ৰৱ বুলি কৈছে মানে তাক পানীত দ্ৰৱীভূত কৰি ল'ব কৈছে আৰু দুটা পৰীক্ষা নলত তেনেকুৱা 10 ml ভৰাই ল'বলৈ কৈছে যে গজাল তিনিটাৰ দুটা সূতাত সূতা এডালেৰে বান্ধি লৈ পেলাই বিৰ কপাৰ চালফেটৰ দ্ৰৱত 20 মিনিটমানৰ বাবে ডুবাই ৰাখা মুঠতে কপাৰ চালফেটৰ দ্ৰৱত এনেকৈ 20 মিনিটমানৰ কাৰণে দুটা গজাল ডুবাই ৰাখিব পাৰোঁ আৰু এটাক বাহিৰত থৈ দিব লাগে 20 মিনিটৰ পাছত কপাৰ চালফেটৰ দ্ৰৱৰ পৰা লুৰ গজাল এটা উলিয়াই আনা আৰু পৰীক্ষা কৰি চাবলৈ ক'লে কেনেকুৱা হৈছে তোমাক চাবলৈ কৈছে আৰু কথাটো হৈছে কি কপাৰ চালফেট বুলি কোৱাৰ লগে লগে এয়া হ'ল কপাৰ চালফেট তাৰ সাধাৰণ নাম কি বুলি ক'লোঁ মই টুটিয়া ইয়াৰ ধুনীয়া এটা নীলা ৰং আছে এই কপাৰ চালফেটৰ দ্ৰৱত যদি লুৰ ভৰাই দিয়া মানে লুৰ গজালকেইটা যে ভৰাই থৈছিলে এই টেষ্টটোত যে এয়া কপাৰ চালফেটৰ দ্ৰৱ ইয়াত লুৰ গজাল দুটা ভৰাই থৈছিলে এই লুৰ গজাল দুটা ভৰাই থৈছে 20 মিনিটমানৰ কাৰণে হৈছে আৰু এটা লুৰ গজাল বাহিৰত থৈ দিছে বাহিৰত থৈ দিছে চাবৰ কাৰণে মানে কি হৈছে তিনিওটাটো দেখিবলৈ একে আছিলে ইহঁত দুটা ইয়াত ভৰাই থ'লে 20 মিনিটমানৰ পিছত আফটাৰ 20 মিনিটছ চাবলৈ কৈছে চাওঁতে আমি কি দেখিম এই লুৰ গজালকেইটাৰ ৰং মানে ইহঁতে কি হ'ব লুৰ গজাল বুলি কৈ দিয়াৰ লগে লগে নিশ্চয় গম পাইছে ষ্টীলৰ যিটো ৰং বগাৰ নিচিনা তেনেকুৱা আছিলে লুৰ গজালকেইটা কিন্তু যেতিয়া 20 মিনিটমানৰ পিছত চাওঁ এই লুৰ গজালকেইটাৰ ৰংটো মতীয়া বৰণ হৈ যাব যিটো তামৰ যিটো আমাৰ তাম যিটো কপাৰ চালফেট বুলি কওঁতে কপাৰ মানে তাম আৰু গতিকে তাম বৰণীয়া হৈ যাব এইকেইটা আৰু এই কপাৰ চালফেটৰ যিটো ৰং ধুনীয়া নীলা ৰং আছিলে সেই নীলা ৰংটো ফিকা হৈ পৰিব পাতলা হৈ পৰিব মানে তোমাৰ কিতাপত ফিকা হৈ যাব বুলি দিছে গতিকে সেই ফিকা মানে পাতলা হৈ যাব নীলা ৰংটো যিটো আছিলে সেই নীলা ৰংটো কিছু পাতল হৈ যাব এতিয়া কথা হ'ল কেলে হ'ব পাতল কথাটো হ'ল সেইটো যে কিয় পাতল হৈ যাব নীলা ৰংটো বা এই লুৰ গজালকেইটা কিয় ৰঙা বৰণীয়া হৈ যাব যেতিয়া আইৰণে কপাৰ চালফেটৰ লগত বিক্ৰিয়া কৰিলে এয়া আইৰণ লুৰ গজাল এয়া আইৰণ আৰু এয়া হ'ল কপাৰ চালফেটৰ দ্ৰৱ কপাৰ চালফেট এই দুটা যদি মই তথ্যপূৰ্ণ সমীকৰণকে লিখোঁ ইয়াত কি লিখিম আইৰণ হৈছে ছলিড কপাৰ চালফেটৰ দ্ৰৱ হৈছে গতিকে আমি ইয়াত কি লিখিব লাগে আচলতে এ কিউ লিখিব লাগে এইখিনি আগতে তথ্যপূৰ্ণ সমীকৰণত শিকাইছিলোঁ এতিয়া মোৰ মনত পৰিলে গতিকে মই কথাটো কৈছোঁ ইয়াত কি হ'ব যে আইৰণে কপাৰ চালফেটৰ লগত বিক্ৰিয়া কৰোঁতে ই অকলে বহি আছে ই বাহিৰৰ পৰা আহিলে এই বেঞ্চখনত দুটাক বহি থকা দেখিছে কপাৰ আৰু চালফেট ইয়াৰ কিন্তু ইয়াত বহিবলৈ মন গ'ল গতিকে কিন্তু কপাৰে উঠি নিদো কৈছে ই কি কৰিলে ইয়াক খেলা মাৰি দিব কাৰণ আইৰণ কপাৰতকৈ বেছি সক্ৰিয় ইয়াত দুটা ধাতু আছে এটা এইটো বেছি সক্ৰিয় আনটো হৈছে কম সক্ৰিয় এই বেছি সক্ৰিয় ধাতুটোৱে এই কম সক্ৰিয় ধাতুটোক আঁতৰাই পেলাই কিনি নিজে বহি দিব গতিকে আইৰণ চালফেট ফেৰাছ চালফেট উৎপন্ন কৰিব আৰু কপাৰক আঁতৰাই অপসাৰিত কৰি দিব এয়া হৈছে কি অপসাৰণ বিক্ৰিয়া মানে এটা বেছি সক্ৰিয় ধাতু কম সক্ৰিয় ধাতুৰ লৱণৰ দ্ৰৱ এইটো লৱণ তাক মই পানীত দ্ৰৱীভূত কৰিলোঁ সেয়া লৱণৰ দ্ৰৱৰ পৰা কম সক্ৰিয় ধাতুটোক অপসাৰিত কৰি নিজে প্ৰতিস্থাপিত হোৱা বিক্ৰিয়াক কি বুলি কোৱা হয় অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া বুলি কোৱা হয় একদম সহজ গতিকে ডেফিনেশ্যনটো লিখাৰ পিছত এই বিক্ৰিয়াটো লিখি থৈ আহিলে সম্পূৰ্ণ মানে 2 থাকিলে 2 1 থাকিলে 1 3 থাকিলে 3 যিমান নম্বৰ থাকিব সম্পূৰ্ণ নম্বৰ আহিব এতিয়া কথা হ'ল তোমাক আহি থকা প্ৰশ্নটো হৈছে কি যে মানে এইখিনিতে কিতাপত দিয়াই আছে প্ৰশ্নটো কিতাপখনতে এইখিনিতে আছে এয়া পেজ নাম্বাৰ মই 11 পঢ়িছোঁ এই চিত্ৰটোৰ তলতে আছে কি দিছে যে কিয় লুৰ গজাল দুটাৰ ৰং মুগা বৰণৰ হ'ল আৰু কপাৰ চালফেটৰ দ্ৰৱৰ নীলা ৰং ফিকা হৈ পৰিল কিয় এইটো হ'ল প্ৰশ্ন এই প্ৰশ্নটো একদম আহি থকা বাৰে বাৰে কৈছে এইটো আহি থকা এটা প্ৰশ্ন মাৰ্কছ দিবটো মেট্ৰিকত একদম আহি থকা এটা প্ৰশ্ন হৈছে এইটো সেইটো ডাক মাৰি থবা থৈ সেইটো প্ৰশ্ন সেই প্ৰশ্নটোৰ উত্তৰ জুকিয়াই থবা কথাটো হ'ল কি লুৰ গজালকেইটাৰ মৰণ কিয় মুগা বৰণৰ হ'ল
সুধিছে আর এইখানে কিয় শিকা হবে কোনো এমাত্র মতে ই যে লু বজাকিটা যেটা কবার সংকেত দিয়ে দুবাই ঘর আইরন হয়েছে মানে উত্তর কি লিখিম এটা মন দিয়ে চাব সেই প্রশ্নটার কারণে উত্তর কি হব মানে উত্তর হিসাবে মই যাব খুঁজছো যে আইরন লু গজাল হয়েছে আইরনের তৈরি আর কপার সংকেত হয়েছে এটা লবণ আর কপার সংকেত দ্রব বলে কোনটা সেই কপার সংকেত দ্রব লবণটোর একটা দ্রব যেতিয়া এই লু গজালকিটা কপার সংকেতর দ্রব ডুবাই রখা হয় তেতিয়া আইরন যেহেতুকে কপার ধাতুটুক বেশি সক্রিয় যার বাবে আইরনে কপার সালফেটর কপারক অপসারিত করে অপসারিত করে নিজে প্রতিস্থাপিত হয়ে ফেরাস সালফেটর দ্রবর উৎপন্ন করে এও দ্রব হয়ে থাকবে দ্রবী পানি দ্রবীত হয়ে থাকবে আর এরা সলিড কপার সালফেটর দ্রব উৎপন্ন করে যেহেতুকে কপার সালফেটর দ্রবর রং নীলা আসলে এই কপার সালফেট যেহেতু ফেরাস সালফেটর পরিবর্তন হয়েছে এই কপার সালফেট হয়ে থাকা নাই যার বাবে এই দ্রবটো নীলা রংটো কিছু ফিকা পড়ে যাব আর এই যেখানে উৎপন্ন হওয়া কপার আসলে এই কপারখানি যেহেতুকে গজালটোর উপর এটা তরকর সৃষ্টি করে দিব সেইভাবে এই গজালকিটার রং কি হয়ে পড়ব মুগা বর্ণিয়া হবে একদম সহজ একটা প্রশ্ন একদম সহজকে মই গাইছো যে প্রশ্নটো হল কি কপার সালফেটের দ্রব লু গজাল ভরাই রাখলে গজালকিটা মুগা বর্ণিয়া হয়ে পড়ে কেউ আর এই কপার সালফেটের দ্রব নীলা রং ফিকা পড়ে যায় কেউ উত্তর হচ্ছে কি লুর গজালটো আইরন লুর গজাল লুরে তৈরি আর কপার সালফেট হচ্ছে এটা কপার সালফেটের দ্রব হচ্ছে এটা কপার ধাতুর লবণের দ্রব যেতিয়া লুর গজা কপার সালফেটত ডুবাই দিয়া হয় তেতিয়া লু যেহেতুকে কপারতক বেশি সক্রিয় যার বাবে লুয়ে কপারক অপসারিত করব পারে পারি সি কি করে নিজে প্রতিস্থাপিত হয়ে ফেরাস সালফেট যৌগ উৎপন্ন বা নিজে বহি সি ফেরাস সালফেট যৌগ উৎপন্ন করে তোমার নিজের ভাষার লিখা যে ফেরাস সালফেট যৌগ উৎপন্ন করে আর উৎপন্ন হওয়া কপার ধাতুখিনি লুর গজালটোর উপর একটা তরকর সৃষ্টি করে যেহেতুকে কপার সালফেট গৈ পেলাই ফেরাস সালফেট হয়ে পড়ে সেইভাবে ইয়ার নীলা রংটো কিছু ফিকা হয়ে যায় আর উৎপন্ন হওয়া কপারখিনি যেহেতুকে লুর গজালটোর উপর একটা তরকর সৃষ্টি করে যার বাবে লুর গজালকিটা মুগা বনিয়া হয়ে পড়ে একদম সহজ আর তারপরে আহিছে যে অপসারণ বা দ্বিঅপসারণ বিক্রিয়া অপসারণ বা প্রতিস্থাপন বিক্রিয়ার আর একটা উদাহরণ আর একটা উদাহরণ হচ্ছে কি যদি কয় যে অপসারণ বা প্রতিস্থাপন বিক্রিয়ার দুটা উদাহরণ দিয়া এটা বেলেগ এটা আহি থকা প্রশ্ন যে অপসারণ বা প্রতিস্থাপন বিক্রিয়া বলিলে কি বুঝা বলে কওঁতে লিখি এটা উদাহরণ লিখিলে হোক দুটা উদাহরণ বলে কওঁতে দুটাই উদাহরণ লিখিব লাগিব তাত তোমার কিতাপত কি দিছে তোমার কিতাপত এতিয়ালে তিনটা উদাহরণ দি দিছে সো কিন্তু এটা দিছে এইটো আইরন প্লাস কপার সালফেট আইরন সালফেট কপার মই যদি এইমাত্র লিখিলো তার পাছতে দিছে জিঙ্ক যদি কপার সালফেটৰ লগত বিক্রিয়া করে জিঙ্ক সালফেট কপার লেড লেডে যদি কপার ক্লোরাইডৰ লগত বিক্রিয়া করে লেড ক্লোরাইড আর কপার গতি এই তিনটা দিয়া আছে মানে কি দিছে এইটো জিঙ্কে যদি কপার সালফেটৰ লগত বিক্রিয়া করে জিঙ্ক ধাতুটোৱে যদি কপার সালফেটৰ লগত বিক্রিয়া করে তেতিয়া কি হব ইয়া জিঙ্কে ইয়াৰ ঠাইত বহিব একদম সহজ আৰু জিঙ্ক সালফেট প্লাছ কপার তাৰপাছতে আহিলে লেড যদি কপার ক্লোরাইডৰ লগত বিক্রিয়া করে কপার ক্লোরাইড বুলি কওঁতে কপারৰ জিঙ্কটা দুই ক্লোরিনৰ এক গতি এনেকে লিখিছো মই আর তেতিয়া কি হব ই ইয়াত বহি দিব লেড ক্লোরাইড আর কি হল কপার লেড ক্লোরাইড আর কপার উৎপন্ন করব এই তিনটা হচ্ছে অপসারণ বা প্রতিস্থাপন বিক্রিয়ার উদাহরণ এটা হল কেতিয়াবা আকৌ তোমালোকে কেনে কথা সুধিব পাৰে এইটো আইৰনে কপাৰ সালফেটৰ লগত বিক্ৰিয়া কৰিলে এয়া জিংকে কপাৰ সালফেটৰ লগত বিক্ৰিয়া জিংক সালফেট লেডে কপাৰ ক্লোৰাইডৰ লগত বিক্ৰিয়া কৰিলে লেড ক্লোৰাইড আৰু কপাৰ উৎপন্ন হয় এই তিনিটা হ'ল অপকাণ্ড প্ৰতিস্থাপন বিক্ৰিয়া কেতিয়াবা আকৌ উভনাই সুধিবলৈ আছে যে ফেৰাছ সালফেটৰ লগত এনেকৈ মানে তোমালোকক পৰীক্ষাত সুধিবলৈ আছে যে কপাৰে ফেৰাছ সালফেটৰ লগত বিক্ৰিয়া কৰিবনে নাই বিপরীত বিক্রিয়া করে এইটো কপারে ফেরাস সালফেটের লগত বিক্রিয়া করব না নাই যদি করিব কিয় করিব আর যদি নকরে কিয় নকরে তার বৈজ্ঞানিক কারণ দরকার আকো কেতে বলিব আয়রনে কপার সালফেটের লগত বিক্রিয়া করিব না নকরে যদি করিব কিয় করিব যদি নকরে কিয় নকরে এই
সুধিলো এইটো এ বি কে হ'ব নে নহয় যদি হয় কিয় হ'ব আৰু যদি নহয় কিয় নহয় এইটোৰ উত্তৰ হৈছে কি এ বি কে নহয় কাৰণটো হৈছে কি কপাৰ আয়নতকৈ কম সক্ৰিয় কম সক্ৰিয়ত ধাতুৱে বেছি সক্ৰিয় ধাতুটো ঠেলা মাৰি সি তাৰ ঠাইত বহিব নোৱাৰে গতিকে এ বি ক্ৰিয়াটো সংঘটিত নহয় তেনেকৈও বুজাব তোমাক আৰু বেলেগো দিব পাৰে কিন্তু তোমাৰ কিতাপৰ মই এই তিনিটাকে আকৌ গোটাই সুধিবলৈ আছে পকাই পেলাই দিওঁ যে কপাৰে জিংক চালফেটৰ লগত বিক্ৰিয়া কৰিব নে নাই কপাৰে জিংক চালফেটৰ লগত বিক্ৰিয়া কৰিব নে নাই সুধিছে তেনে কথা হ'ল কি এ বি ক্ৰিয়াটো মই চালোঁ যে এইটো নাই এইটো নহয় কাৰণটো কি কাৰণ ব্যাখ্যা ক'ব লাগিব কাৰণ কপাৰ জিংকতকৈ কম সক্ৰিয় যাৰ বাবে কপাৰে জিংকক ঠেলি ইয়াত বহিব নোৱাৰে বা প্ৰতিস্থাপিত হ'ব নোৱাৰে যাৰ বাবে এই বিক্ৰিয়াটো সংঘটিত নহয় তেনেকৈ এইটো কপাৰে লেড ক্লৰাইডৰ লগত বিক্ৰিয়া নকৰে কাৰণ কপাৰ লেডতকৈ কম সক্ৰিয় যাৰ বাবে কপাৰে লেডক ঠেলি তাৰ ঠাইত সি প্ৰতিস্থাপিত বা অৱসায়িত কৰি প্ৰতিস্থাপিত হ'ব নোৱাৰে যাৰ বাবে এই বিক্ৰিয়াটো সংঘটিত হ'ব নোৱাৰে একদম চিনা উত্তৰ আৰু আৰু এইবোৰ একদম দুই দুই নম্বৰ দিব একদম গোটা গোটা নম্বৰ যেনেকৈ মই লিখি আহিছোঁ এনেকৈ লিখি এইটো নাই নোৱাৰো নহয় মানে নহয় কথাটো ক'ব উত্তৰটো এটাই বাক্য কম সক্ৰিয় বেছি সক্ৰিয় যদি বেছি সক্ৰিয় হয় বিক্ৰিয়াটো হ'ব যদি ধাতুটো লৱণত থকা ধাতুটোতকৈ কম সক্ৰিয় হয় তেতিয়াহ'লে বিক্ৰিয়াটো সংঘটিত নহ'ব যদি ধাতুটো লৱণত থকা ধাতুটোতকৈ যদি ধাতুটো লৱণত থকা ধাতুটোতকৈ বেছি সক্ৰিয় হয় তেতিয়াহ'লে বিক্ৰিয়াটো হ'ব আৰু যদি কম সক্ৰিয় হয় তেতিয়াহ'লে বিক্ৰিয়াটো নহ'ব কথা হ'ল সিমানে এতিয়া কথা হ'ল এইকেইটা কিতাপত থকা বিক্ৰিয়াই দিলে কিন্তু কিতাপত থকা বিক্ৰিয়া নিদি আমাক এই ধাতুকেইটা বেলেগ কিবা ধাতুও দি দিবলৈ আছে সেই বেলেগ কিবা ধাতু দিওঁতে আমি হ'বনে নহয় জানিবলৈ হ'লে তাৰমানে আমি এই ধাতুৰখিনি কোনটোৰ সক্ৰিয়তা বেছি কোনটোৰ সক্ৰিয়তা কম সেইখিনি আমি জানিব লাগিব সেই জানাটো সেইখিনি জানিবৰ কাৰণে তোমালোকৰ কিতাপত পেজ নাম্বাৰ 45 পেজ নাম্বাৰ 45 উলিওৱা পেজ নাম্বাৰ 45ত দেখিবা তোমালোকে এখন তালিকা আছে মানে ধাতু অধাতুৰ চেপ্টাৰটোত এখন তালিকা আছে ধাতুৰ সক্ৰিয়তা শ্ৰেণী বুলি এখন তালিকা আছে এয়া ধাতুবিলাকৰ সক্ৰিয়তা ক্ৰম এইখন এয়া পেজ নাম্বাৰ 45 ধাতুৰ সক্ৰিয়তা ক্ৰম মানে ধাতুৰ সক্ৰিয়তা ক্ৰম বুলি কোৱাৰ লগে লগে ধাতুৰ সক্ৰিয়তা ক্ৰমটো একদম মুখস্থ হ'ব লাগিব কাৰণ এইটো কিতাপখনত থকা কথা যেতিয়া আমি ধাতু অধাতু পঢ়িম তেতিয়া ধাতুৰ সক্ৰিয়তা ক্ৰমটো মুখস্থ হ'বই লাগিব কিন্তু এইখিনিতেও মুখস্থ কৰি থ'লেতো কোনো আপত্তি নাই আমাৰ ধাতুৰ সক্ৰিয়তা ক্ৰমটো মুখস্থ যিহেতুকে হ'বই লাগিব আৰু সেইটো হৈ থাকিলে এই উত্তৰবোৰ দিবলৈ আমাৰ সহজ হয় ধাতুৰ সক্ৰিয়তা ক্ৰমটো হৈছে কি মই এইখিনিতে লিখোঁচোন এইকেইটাটো নহ'ব বুলি ক'লোঁ এইকেইটা বিক্ৰিয়া ধাতুৰ সক্ৰিয়তা ক্ৰম কি প্ৰথম আহিছে পটেছিয়াম আটাইতকৈ সক্ৰিয় ধাতুটো হৈছে পটেছিয়াম তাৰপাছতে আহিলে ছডিয়াম কেলছিয়াম মেগনেছিয়াম এলুমিনিয়াম জিংক আইৰণ লেড তাৰপাছতে আহিলে হাইড্ৰজেন এই হাইড্ৰজেন মাজত অধাটো সোমোৱাই থৈছে কিয় সোমোৱাইছেতো আমি সেই যেতিয়া তেতিয়া কৈ আছোঁ বাৰু হাইড্ৰজেন তাৰপাছতে আহিলে কপাৰ তাৰপাছতে আহিলে ছিলভাৰ তাৰ মাৰ্কাৰী তাৰপাছতে আহিলে ছিলভাৰ তাৰপাছতে গ'ল্ড তাৰপাছতে আহিলে প্লেটিনাম তোমাৰ কিতাপত প্লেটিনাম নাই কিয় নাই নাজানো কিন্তু প্লেটিনামটো থাকিব লাগিব এতিয়াতো আৰু দুটা আচলতে ধাতু সোমাইছে ধাতুৰ সক্ৰিয়তা আছে প্ৰথম হ'ল পটেছিয়াম ছডিয়াম কেলছিয়াম মেগনেছিয়াম এলুমিনিয়াম জিংক আইৰণ লেড হাইড্ৰজেন পইণ্টে ৰ'ল এইটো মুখস্থ হৈ যাব লাগিব মানে পটেছিয়াম ছডিয়াম কেলছিয়াম মেগনেছিয়াম এলুমিনিয়াম জিংক আইৰণ লেড বুলি কৈ পেলাই ই লেড হাইড্ৰজেন আছে তাৰপাছতে ইয়াৰ তলত আকৌ মই পাঁচটা গাম লেড হাইড্ৰজেনৰ তলতে আছে কপাৰ মাৰ্কাৰী ছিলভাৰ গ'ল্ড প্লেটিনাম মানে এইটো একদম মুখস্থ হ'ব লাগিব মই যেনেকৈ মুখস্থ গাইছো তেনেকুৱা মুখস্থ হৈ যাব লাগিব আৰু এইটো যদি মুখস্থ হৈ থাকে তেতিয়া এই প্ৰশ্নবিলাকৰ উত্তৰ সহজ হৈ যায় মানে কথাটো হৈছে কি বেছি সক্ৰিয় কোন হ'ব পটেছিয়ামটো ছডিয়ামতকৈ বেছি সক্ৰিয় পটেছিয়াম এই গোটেই ধাতুকেইটাতকৈ বেছি সক্ৰিয় কেলছিয়াম এলুমিনিয়াম এই কেলছিয়াম এই তলৰ যিকেইটা আছে এইকেইটাতকৈ কেলছিয়াম বেছি সক্ৰিয় গতিকে কেলছিয়ামে মেগনেছিয়ামৰ যিকোনো এটা যৌগৰ লগত সি বিক্ৰিয়া কৰিব কেলছিয়ামে মেগনেছিয়ামৰ যৌগত মানে যিকোনো যৌগ বুলি কোৱা মানে যিকোনো লৱণৰ যৌগত যদি তাক বিক্ৰিয়া কৰিব পৰা অৱস্থাত থাকে সি কৰিব মানে কথা হ'ল কি ই বেছি সক্ৰিয় ই হ'ল কম সক্ৰিয় কিন্তু তাৰ উভতাটো হ'ব নোৱাৰে গতিকে কেতিয়াবা যদি পকাই পেলাই
আর যদি তলত থকা ধাতুটো এনেকে থাকে আর উপরটো যদি যৌগ থাকে তাহলে ক্রিয়া সংঘটিত হব নোৱাৰে। কথা হলো এইটাই, গতিকে এই ধাতুৰ সক্রিয়তা শ্রেণীটো মুখস্থ হব লাগিব। এই ধাতুৰ সক্রিয়তা শ্রেণী বুলি কওঁতে এইটা মই কৈয়ে থওঁ, যেতিয়া ধাতু অধাতু চেপ্টাৰ পঢ়াম তেতিয়া সেইখন নকওঁ আৰু। এই ধাতুৰ সক্রিয়তা শ্রেণীত এইখিনি হাইড্রোজেনৰ ওপৰত আছে, এইকেইটা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ আঠটা ধাতু আছে। তলত এক দুই তিনি চাৰি পাঁচ আঠ আঠে পাঁচে তেৰ একে চৈধ্য, মানে চৈধ্যটা ধাতু ইয়াত সক্রিয়তা স্ট্রং হৈ আছে। ইয়াৰে এই হাইড্রোজেন হৈছে কিন্তু অধাতু, ই অথচ ধাতুৰ সক্রিয়তা কম কিন্তু ই হল কিন্তু এটা অধাতু, কিন্তু হাইড্রোজেন এটা সক্রিয় অধাতু। কিন্তু হলেও ইয়াক ধাতুৰ সক্রিয়তা শ্রেণীত কিয় স্থান দিয়া হৈছে এটা প্রশ্ন। কারণটো হৈছে কি যে এই ধাতুবিলাকে আমি নাইনৰ শ্রেণীত পাইছিলোঁ, ধাতুবিলাকে সাধাৰণতে ইহঁতে কি ধনাত্মক আয়ন উৎপন্ন কৰে, এই পটেছিয়াম এতিয়া এনেকুৱা হ'ব, সডিয়াম এতিয়া এনেকুৱা হ'ব, কেলছিয়াম বুলি লিখোঁতে টু প্লাছ আহিব, এলুমিনিয়াম হওঁতে থ্ৰী প্লাছ হ'ব, মানে ধনাত্মক আয়ন হ'ব। আৰু অধাতুবিলাকে সাধাৰণতে ঋণাত্মক আয়ন উৎপন্ন কৰে, মানুহ ধাতুবিলাকৰ ইলেক্ট্ৰন এৰি দিয়াৰ প্ৰৱণতা থাকে, অধাতুৰ ইলেক্ট্ৰন গ্ৰহণ কৰাৰ প্ৰৱণতা থাকে, যাৰ ফলত ধাতুবিলাকে কেটায়ন উৎপন্ন কৰে, ধনাত্মক আয়ন উৎপন্ন কৰে, অধাতুবিলাকে এনায়ন উৎপন্ন কৰে, ঋণাত্মক আয়ন উৎপন্ন কৰে। কিন্তু হাইড্ৰোজেন হ'ল একমাত্ৰ অধাতু মৌল বা অধাতু যি যদি আয়ন সৃষ্টি কৰিবলগীয়া, যদি আয়ন বুলি কৈছোঁ সি সাধাৰণতে আয়ন সৃষ্টি নকৰে, যদি সি আয়ন সৃষ্টি কৰিবলগীয়া হয় তেতিয়াহ'লে হাইড্ৰোজেনে কিন্তু কেনেকুৱা আয়ন সৃষ্টি কৰিব, এইচ প্লাছ আয়ন সৃষ্টি কৰিব। এইচ প্লাছ মানে ধাতুৰ নিচিনাকৈ সি একক ধনাত্মক আয়ন সৃষ্টি কৰিব। এই একক ধনাত্মক আয়ন হৈছে আটাইতকৈ সক্ৰিয় ধাতুকেইটাৰ একক ধনাত্মক আয়ন আছে, গতিকে এই একদম সক্ৰিয় ধাতুকেইটাৰ নিচিনাকৈ একক ধনাত্মক আয়ন উৎপন্ন কৰি দিয়ে। আৰু সেইবাবে ইয়াক কি কৰা হৈছে, ধাতুৰ সক্ৰিয়তা শ্ৰেণীত স্থান দিয়া হৈছে। কথাটো হ'ল কিয় ধাতু হাইড্ৰোজেনক ধাতুৰ সক্ৰিয়তা শ্ৰেণীত স্থান দিয়া হৈছে, যে হাইড্ৰোজেনে হাইড্ৰোজেন যদিও অধাতু সি কি কৰে, যদি আয়ন সৃষ্টি কৰিবলগীয়া হয় সি তাৰ একমাত্ৰ ইলেক্ট্ৰনটো এৰি দিয়ে, এৰি দি পেলাই সি একক ধনাত্মক আয়ন কেটায়ন উৎপন্ন কৰে, যিটো একদম সক্ৰিয় ধাতুৰ এটা ধৰ্ম। আৰু সেইবাবে এই হাইড্ৰোজেনক কি কৰা হৈছে, ধাতুৰ সক্ৰিয়তা শ্ৰেণীত স্থান দিয়া হৈছে। মই ভাবিছোঁ এইখিনিলৈকে তোমালোকে মই কোৱা কথাখিনি নিশ্চয় বুজি পাইছা। আজি আমি মানে এই ক্লাছটোত অপসাৰণ বিক্ৰিয়া, যে অপসাৰণ বিক্ৰিয়া কি, অপসাৰণ বিক্ৰিয়া বা প্ৰতিস্থাপন বিক্ৰিয়া কি পঢ়িবলৈ চেষ্টা কৰিলোঁ, বুজি পাইছা। তাৰ লগতে ধাতু পেজ নম্বৰ 45 থকা ধাতুৰ সক্ৰিয়তা শ্ৰেণীটোৰ ওপৰতো অকণমান কৈ দিলোঁ, সেইখন মুখস্থ কৰি পেলাবা, সেইখন মুখস্থ হ'ব লাগিব মানে। তাৰে এতিয়া এইটো হ'ল এক নম্বৰ 10 পেজত, এক নম্বৰ পেজ নহয় 10 পেজত প্ৰশ্ন বুলি মানে হ'ল অপসাৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া কাক বোলে বুলি আহিলে, আৰু এইফালে আহিলে পেজ নাম্বাৰ 11 11 কি হ'ল, লুৰ গজালটো কপাৰ চালফেটৰ দ্ৰৱত ডুবাই থ'লে সি ৰঙচুৱা হৈ পৰে কিয়, আৰু কপাৰ চালফেটৰ দ্ৰৱত ফিকা হৈ পৰে কিয়, সেয়া হ'ল প্ৰশ্ন। তাৰপাছতে আহিলে অপসাৰণ বিক্ৰিয়াৰ দুটা উদাহৰণ, ইয়াত তোমালোকৰ কিতাপত তিনিটাই দিয়া আছে, তিনিটা মুখস্থ কৰি থ'বা। তাৰপাছতে কেতিয়াবা আহিব পাৰে যে এনেকুৱা বিক্ৰিয়া দিব, বিক্ৰিয়া দি পেলাই ক'ব যে এই বিক্ৰিয়া হ'ব নে নহয়, যদি হয় কিয় হয় আৰু যদি নহয় কিয় নহয়, আৰু হ'বলৈ হ'লে সি সক্ৰিয় ধাতুটোৱে লৱণ দ্ৰৱত থকা ধাতুটোতকৈ সক্ৰিয় হ'ব লাগিব, তেতিয়া হ'ব, আৰু যদি কম সক্ৰিয় হয় তেতিয়া নহ'ব। সেইখিনি মই ক'লোঁ, সেইখিনিকে অকণমান মন দি চাবা, অকণমান নিজে লিখিবলৈ যত্ন কৰিবা, তেতিয়া অকণমান ভাল হ'ব কথাটো। তাৰপাছতে আৰু এটা কথা মই কৈ থওঁ, আগৰ হেৰিৰে আচলতে আগৰ ভিডিঅ'টোতে মানে পঢ়োৱা কথা, এই প্ৰশ্নাৱলীটো এটা মোৰ চকুত পৰিলে, যে প্ৰশ্নাৱলীটোত কি দিছে, এটা পদাৰ্থ এক্সৰ দ্ৰৱক বগা ৰং সানিবলৈ ব্যৱহাৰ কৰা হয়, পদাৰ্থ এক্সৰ নাম আৰু সংকেত লিখা। এইখিনি মই পঢ়াই আহিছিলোঁ দেই, বেৰত ৰং সানিবলৈ যে আমি চূণ ব্যৱহাৰ কৰিছিলোঁ সেইখিনিত, তাৰমানে সেইখিনিৰ পৰা এইটো প্ৰশ্ন আহিছে, এটা পদাৰ্থ এক্সৰ দ্ৰৱক বগা ৰং সানিবলৈ ব্যৱহাৰ কৰা হয়। এক নম্বৰটো দিছে পদাৰ্থ এক্সৰ নাম আৰু সংকেত, পদাৰ্থ এক্সৰ নামটো কি কেলছিয়াম অক্সাইড, সংকেতটো কি চি এ অ', সেই পদাৰ্থ এক্সটো কি চি এ অ' কেলছিয়াম অক্সাইড, মানে আমি বেৰত মোৰ ঘৰৰ বেৰত ৰং সানিবৰ প্ৰয়োজন হৈছে, মই বজাৰলৈ গৈ কি কিনি আনিম,
পুৰা চূণ কিনি আনিম, শিথিলিতো চূণ কিনিবলৈ নাপায় আকৌ, পুৰা চূণ মানে চূণ চূণ কিনি আনিম, এনেকৈ লৈ আনি তাক মই পাত্ৰটোত মিলাম, তাত পানী ঢালিম আৰু সি হ'ব এটা মানে তাৎপৰ্যী বিক্ৰিয়া। আৰু তেতিয়া কেলছিয়াম হাইড্ৰক্সাইড মানে শিথিলিতো চূণ শ্লেট লাইন উৎপন্ন হ'ব আৰু সেইখিনিহে মই বেৰত সানিম। গতিকে তোমাক সুধি যে পদাৰ্থ একচৰ নাম আৰু সংকেত, পদাৰ্থ একচৰ নাম আৰু সংকেত বুলি কওঁতে কেলছিয়াম অক্সাইডহে, কেলছিয়াম হাইড্ৰক্সাইড নে কিবা বজাৰৰ পৰা অনা পদাৰ্থটোৰ নামেই সুধিছে। এতিয়া পানীৰে সৈতে পদাৰ্থ একচে কৰা বিক্ৰিয়াটো, গতিকে কেলছিয়াম অক্সাইডটো পানী দি দিছোঁ তেতিয়া কি হৈছিলে, কেলছিয়াম হাইড্ৰক্সাইড আৰু তাপ উৎপন্ন হৈছিলে, এই তাপটো লিখিব লাগিব এনেকৈ। গতিকে সেইটো হ'ল, সেইটো পঢ়াই আহিছোঁ, এইখিনি পাৰিবা বুলি ভাবিছোঁ। তাৰপিছতে দুই নম্বৰ প্ৰশ্নটো দিছে, এইটো একদম দৰকাৰী প্ৰশ্ন, সেইটো এই ইয়াৰ আগৰ ভিডিঅ'টোত মই আলোচনা হৈছে, সেইটো হ'ল পানীৰ বিদ্যুৎ বিশ্লেষণৰ পৰা আহিছে, যে পানীৰ বিদ্যুৎ বিশ্লেষণ যে কাৰ্যকলাপ 1.7 মানে পানীৰ বিদ্যুৎ বিশ্লেষণ পৰীক্ষাটোত পৰীক্ষানত সংগ্ৰহ কৰা গেছৰ পৰিমাণ আনটো পৰীক্ষানত সংগ্ৰহ কৰা গেছৰ পৰিমাণৰ দুগুণ কিয়, কৈছোঁৱে যে পানীৰ সংকেত হৈছে H2O, ইয়াত হাইড্ৰজেনৰ পৰিমাণ অক্সিজেনৰ হাইড্ৰজেনৰ পৰমাণুৰ সংখ্যা অক্সিজেনৰ পৰমাণুৰ সংখ্যাৰ দুগুণ, যাৰ বাবে হাইড্ৰজেন গেছৰ পৰিমাণ অক্সিজেন গেছৰ পৰিমাণৰ দুগুণ। হাইড্ৰজেন গেছ ক'ত উৎপন্ন হৈছিলে, কেথনত উৎপন্ন হৈছিলে, অক্সিজেন গেছ ক'ত উৎপন্ন হৈছিলে, এনডত উৎপন্ন হৈছিলে। গতিকে এই গেছকেইটাৰ নাম লিখিবলৈ কৈছে, মানে কোনটো গেছ বেছিকৈ উৎপন্ন হৈছে সেইটো নাম লিখিবলৈ কৈছে, গতিকে এইকেইটা পাৰিবা বুলি ধৰি লৈছোঁ মই। তেতিয়াহ'লে আজিলৈ ইমানতে সামৰোঁ, ইয়াৰ নেক্সট ক্লাছত আমি কি পঢ়িম, দ্বি অপসাৰণ বিক্ৰিয়া পঢ়িম, দ্বি অপসাৰণ বিক্ৰিয়া পঢ়িম। আজিলৈ ইমানতে সামৰিছোঁ, যিখিনি মই পঢ়াইছোঁ সেইখিনি অকণমান মন দি চাবা আৰু নিজে ঘৰত গোটেই বহি এখন বহি লৈ মই পঢ়াই যোৱাৰ দৰে মই যিখিনি প্ৰশ্ন কৈ গৈছোঁ, যিধৰণে প্ৰশ্নখিনি উত্তৰ কৈ গৈছোঁ, সেইধৰণে অকণমান লিখিবলৈ যত্ন কৰিবা, নিশ্চয়কৈ তোমালোকৰ পৰীক্ষাৰ ফলাফল ভাল হ'ব এয়ে মোৰ আশা। ভাবিছোঁ মই যিমান পাৰোঁ সহজকৈ বুজাবলৈ চেষ্টা কৰিছোঁ, ভাবিছোঁ তোমালোক কিছু পৰিমাণে হ'লেও উপকৃত হ'বা। ঠিক আছে।